পেশেন্টৰ কি নাম? নুর ইসলাম। ক'ৰ পৰা আহিছে আপোনালোকে? বঙাইগাঁও ডিষ্ট্ৰিক্ট। বঙাইগাঁও ডিষ্ট্ৰিক্ট। কি কৰে তোমাৰ দেউতা? কৃষি কাম। কিমান বয়স? কিমান? 68। কি হৈছিলে তেখেতৰ? ভাল নহয়, তাৰপিছত এতিয়া গুৱাহাটী আমাৰ ঘৰৰ পিছত লগ কৰিলো, আমাৰ যে তাতে আছে ৰবি বুলি তাই ইয়াৰ পৰা ইয়াত লৈ আহিছিল জয়দীপ ছাৰৰ ওচৰত, তাইও চাৰ্জাৰী কৰি এতিয়া বহুতো আৰাম পাইছিল। শুইছে, ঘূৰিব নোৱাৰে, আকৌ ঢালি যায়, আৰু যেতিয়া শুৱে তেওঁ চিধাকে শুব নোৱাৰে, উল্টাকে মানে যেনেকুৱা মানে এখন পশু যেনেকুৱা চাৰি ভৰিত হাত ভৰি দি পেলাই মানে তেওঁ বিস্তাৰ থাকে তেনেকুৱা আছে। সেইটো কণ্ডিশ্যনৰ পৰা আজি ইমান ভৰিলৈ আহিছে, তেওঁ চাৰ্জি হ'ল, তেওঁ দেখা গ'ল যে নাৰ্ভৰ ওপৰত বহুত প্ৰেছাৰ আছে। টিবিত কি হয়, হাড়বিলাক ডেমেজ কৰি তাতে পোচ জমা হয়, পোচটো গৈ নাৰ্ভছত গৈ এফেক্ট কৰি থাকে। সেই নাৰ্ভছৰ তেওঁ সেইটো পজিশ্যন লৈছিলে কিয়, তেওঁ নাৰ্ভছৰ প্ৰেচাৰটো কমাবৰ কাৰণে আমি তেওঁ অপাৰেশ্যন কৰি স্কুল লগাইছোঁ, চাফা কৰিলোঁ, যিটো নাৰ্ভৰ প্ৰেচাৰ আছে সেইটো চাপমুক্ত কৰিছোঁ, এপ্ৰপ্ৰিয়েট তেওঁ কেমোথেৰাপি দিয়া হৈ আছে, যিটো দৰৱ আছে তেওঁ সেইটো লৈ পেলাই এতিয়া ফাৰ বেটাৰ হৈ আছে। ফাৰ্দাৰ কেমোথেৰাপিৰ কাৰণে আমি চৰকাৰী হস্পিটেলত পঠাইছোঁ তেওঁ, আমি ভাবিছোঁ তোমাৰ তাত যোনবিলাক মানুহ সেই এইটো বেমাৰত ভুগি আছে বা প্ৰব্লেম ফেচ কৰিছে, কি ক'বা তুমি? ঠিক আছে, হ'ব, থেংক ইউ, হা থেংক ইউ।